নমস্কাৰ প্ৰিয় কৰিদসকল জয় আই অসম মই ধৰ্মকান্ত নাথ আজি ভিডিঅ' প্ৰস্তুত কৰিবলৈ লৈছোঁ অসমৰ সমূহ মুছলমান ধৰ্মাৱলম্বী লোকসকলক উদ্দেশ্য কৰি কেইটামান স্পষ্ট কথা মই প্ৰকাশ কৰোঁ প্ৰত্যেকেই শুনক দেশী বিদেশী সকলো মুছলমানক উদ্দেশ্যি মোৰ এই ভিডিঅ'টো প্ৰথম কথা অসমৰ পৰা বিদেশী বিতৰণ এই কাৰ্যসূচী সমাপন হ'বই যদিও বিদেশী বিতৰণৰ শ্লোগানেৰে বিগত বৰ্ষৰ পৰা মোৰ জন্মৰ বয়সৰ পৰাই যি দেখি আহিছোঁ ইতিহাস আজিও সেয়া আমি সুফল পোৱা নাই আমি গণতান্ত্ৰিক এখন দেশত আছোঁ চৰকাৰক মান্যতা দি আছোঁ গতিকে যিয়ে আমাক ললিপপ দিছে তাকেই আমি কাদিত বহুৱাইছোঁ কিন্তু প্ৰত্যেকে যেন আমাক সঁচাকৈ ললিপপহেদি আছে ললিপপ ইতিমধ্যে বহুত খাইছোঁ অসমীয়াই খাইছে ললিপপ কিমা টেঙা আম মিঠাম আমি সকলোবোৰ ভাও বুজি পোৱা হৈছোঁ হওক তাতে এক শ্ৰেণী সুবিধাবাদী ধুৰন্ধৰ অসমীয়া এতিয়াও আছে যিয়ে সত্য কি আমি কি কৰিব লাগে সেয়া যেন তেওঁলোকে পাহৰি পেলাইছে কেইটামান টকাৰ কাৰণে যি কি নহওক আমি বিচৰা চৰকাৰখনে আমাক ভৰসা দিয়া চৰকাৰখনে যদি অসম মাতৃক অসম ভূমিক যদি বিদেশীমুক্ত অসম কৰি দিয়াত তেখেতলোক নপুংসক ওলায় তেতিয়াহ'লে অসমীয়া ৰাইজে সেই পদক্ষেপটো ল'ব ইতিমধ্যে বহু সময় ধৈৰ্য ধৰা হ'ল পাৰ হৈ গ'ল আমি নিবিচাৰোঁ তেনে এটি দিন য'ত তেজৰ নৈ পাব সঁচা কথা বিচাৰিলেই একো পোৱা নাযায় নিজৰ ওপৰত হোৱা অত্যাচাৰৰ প্ৰতিবাদ প্ৰতিৰোধ যুদ্ধ কৰিবই লাগিব ইতিহাসে শিকাই গৈছে আমি কাকো আক্ৰমণ কৰিবলৈ যোৱা নাই কিন্তু নিজক ৰক্ষা কৰিবৰ কাৰণে ভগৱান শ্ৰীকৃষ্ণইও আমাক উপদেশ দি গৈছে অস্ত্ৰ তুলি ল'ব লাগে লাচিত বৰফুকনেও আমাক দেখাই গৈছে শিকাই গৈছে ধৈৰ্য ইতিমধ্যে বহু ধৰা হৈছে আমি নিবিচাৰোঁ তেনে এটি দিন য'ত তেজৰ নৈ বৈ যাওক কাৰণ যুদ্ধ মানেই ধ্বংস এয়া নহয় যে অকল শত্ৰুপক্ষহে নিধন হ'ব আত্মপক্ষৰো বহু ক্ষতি হ'ব গতিকে মানুহ হিচাপে এখন শান্তিৰ এটা পৰিৱেশ বিচাৰোঁ গতিকে যুদ্ধ নিবিচাৰোঁ কিন্তু নিজে জীয়াই থাকিবৰ কাৰণে আমাৰ পৰিৱেশ এই বিদেশী যি বাংলাদেশী মুছলমানে আমাক বিনষ্ট কৰি আহিছে এই শক্তিক আমি নষ্ট কৰিবই লাগিব সেয়া আমাক আশ্বাস দিয়া ললিপপ দি থকা চৰকাৰখনে যদি কৰিবলৈ সক্ষম নহয় তেতিয়াহ'লে সেয়া অসমীয়াই হাতত হেংদাং বেকাডা নলীয়া দা ফলীয়া লাখুটি টিৰ কাৰ যিয়েই নহওক লৈ অসমীয়া ৰণক্ষেত্ৰলৈ ওলাই আহিব আৰু সেইটো কোনো দিন বাৰ তাৰিখ ঠিৰাং কৰা হোৱা নাই কেৱল ধৈৰ্য ধৰি থকা হৈছে যদি চৰকাৰে সেয়া পূৰ্ণ নকৰে কেৱল আভুৱা ভাৰী থাকে তেতিয়াহ'লে এদিন আমি নিবিচৰা সেই কামটি হৈ উঠিব নেলিৰ ঘটনা নেলিৰ ঘটনাকে মই উদাহৰণ হিচাপে আগবঢ়াব খুজিছোঁ নেলিৰ কাণ্ডত কোনোৱে আজি তেজেদি ফালে কিয় অসমীয়াই কিয় তেনে কৰিবলৈ বাধ্য হৈছিল কাৰণ অসমীয়াক বাধ্য কৰোৱা হৈছিল ইমান অত্যাচাৰ কৰিছিলে বিদেশীয়ে আৰু সেই তেনেলিৰ কাণ্ড ইতিমধ্যে আৰু কেইবাখনো হৈ যাব লাগিছিল যিটো ক'ৰবাত যেন আমি অসমীয়াই কাপোৰো খালী হৈ আছোঁ নহয় আচলতে আমি ধৈৰ্য ধৰিছোঁ আৰু আমাৰ ধৈৰ্যক যেন কোনোবাই আমাৰ দুৰ্বলতা বুলি ভাবিছে গতিকে মই মোৰ অন্তৰৰ ভাৱনা সঁচা কথাখিনি কৈছোঁ সেয়া দিন কেতিয়া আহি পৰিব কোনোৱে কিন্তু ক'ব নোৱাৰোঁ গতিকেহে গতিকেহে মই আজি মোৰ এই ভিডিঅ'টোৰ দ্বাৰা অসমৰ সেইসকল মুছলমানক প্ৰথমে সোঁৱৰাই দিব খুজিছোঁ যিসকলক আমি অসমীয়া মুছলমান বুলি কওঁ চাওক কিবা পৰিস্থিতিত আপোনালোকে ধৰ্ম পৰিৱৰ্তন কৰিলে আপোনালোকৰ পূৰ্বপুৰুষে ধৰ্ম পৰিৱৰ্তন কৰিলে আজি আপোনালোক ইছলাম মুছলমান আপোনালোকৰ উপাসনা পদ্ধতিটো মাত্ৰ বেলেগ আপোনালোক খিলঞ্জীয়া অসমীয়া গতিকে ধৰ্মকেন্দ্ৰিক ভাৱনাত হাবুডুবু খাই আপোনালোকে এই অসমৰ কাৰণে যি ভয়াৱহ আতংক গোটেই বিশ্বৰ বাবে যি ইছলাম মুছলমান জেহাদ টেৰেৰিজম মৌলবাদ এইসকলৰ লগত একে শাৰীত আপোনালোকে খাৰা হ'বলৈ নাযাব দুৰ্ভাগ্যৰ বিষয়ে ইতিমধ্যে বহু খিলঞ্জীয়া অসমীয়াই ক'ৰবাত যেন মুখখন ফুলাই থকা দেখিবলৈ পাইছোঁ ক'ৰবাত যেন তেওঁলোকৰ পক্ষ লৈছে ধৰ্মীয় পক্ষ লৈছে এনে ভুল নকৰিব এনে ভুল নকৰিব নহ'লে অসমীয়াই হয়তো পাহৰি থাকিব যে আপোনালোক আমাৰ এই অংগ ভাতৃ মই আশা কৰোঁ আপোনালোক অসমৰ খিলঞ্জীয়া অভেদ্য অংগ কেৱল উপাসনা পদ্ধতি আপোনালোকৰ বেলেগ গতিকে আপোনালোকে অসমীয়াৰ হৈয়ে থাকক যেনেকৈ বাঘ হাজৰিকা আছিল বাঘ হাজৰিকা আছিল বুলি এতিয়া গোটেই ব্ৰহ্মাণ্ডৰ দাড়ি টোপি লুংগী খোপাকে আপোনালোকে আপোনালোকৰ ভাই ককাই বুলি মানি অসমত আপোনালোকৰ বংশ তথা আপোনালোকৰ অধিকাৰ জমাবলৈ নিবিচাৰিব এনে ভুল নকৰিব নহ'লে ভাতৃঘাতী হৈ যাব মই আশা কৰোঁ আপোনালোকে মোৰ কথা বুজি পাইছে আৰু আপোনালোকে তেনে অন্যায় নকৰিব তাতে থাকি আপোনালোকৰ কথা এতিয়া আহোঁ অসমৰ খিলঞ্জীয়া যিখিনি অসমীয়া মানুহ মুছলমান মানুহখিনিৰ বাদে অসমত আজিলৈ যিমান মুছলমান আছে এই সকলোখিনি মুছলমান বাংলাদেশী মুছলমানেই হয় যাক পূৰ্ববংগীয় মুছলমান বুলি কোৱা হয় আপোনালোকৰ মাজতো এটা আপোনত্ব আমি ন অসমীয়া মুছলমান বুলি আপোনালোকক এটা সমীহ কৰিছোঁ সেইটোৱেই হৈছে যিসকলে একাৱনৰ আগত আপোনালোকৰ পূৰ্বপুৰুষে অসমত থিতাপি লৈছিল একাউন্ন আগত যিসকল মুছলমানে বংগীয় মূলৰ মুছলমানে আপোনালোকৰ পূৰ্বপুৰুষে অসমত থিতাপি লৈছিল সেইসকলৰ যিসকল আপোনালোক প্ৰজন্ম আজি আছে যাৰ যিসকলৰ আপোনালোকৰ পূৰ্বপুৰুষ একাউন্ন আগত অসমলৈ আহিছিল সেইসকল আমাৰ অসমৰ ন অসমীয়া মুছলমান আপোনালোকেও অসমীয়া খিলঞ্জীয়া মুছলমানখিনিৰ দৰেই অসমৰ অসমীয়াৰ অবিচ্ছেদ্য এক অংগ হিচাপে নিজকে খাপ খুৱাই চলিবলৈ শিকক অসমীয়া ভাষা সাহিত্য সংস্কৃতি বিশেষকৈ ভাষা সুস্পষ্টকৈ ক'বলৈ শিকক আপোনালোকৰ মাজত থকা যি মৌলবাদ জাহাজ ইছলাম এইবোৰ আপোনালোকে ত্যাগ কৰক আপোনালোকেও এই যিটো আপোনালোকৰ মুছলমান দৰদ ব্ৰহ্মাণ্ডৰ দাড়ি টুপি লঙিক আপোনালোকে আপোনালোকৰ বুকুত ঠাই দিয়া লুকুৱাই ৰখা এই ব্যৱস্থাটো আপোনালোকে ত্যাগ কৰক অন্যথা কথাটো আমি অন্যভাৱেৰে চিন্তা কৰিবলৈ বাধ্য হ'ম আপোনালোক আপোনালোকৰ পূৰ্বপুৰুষ একাউণ্ডৰ আগত আহিছিল গতিকে আপোনালোক অসমৰ ন অসমীয়া মুছলমান আপোনালোকে অসমক আপোনালোকৰ মাতৃভূমি অসমীয়া ভাষা আপোনালোকৰ মাতৃভাষা হিচাপে গ্ৰহণ কৰি এটা সমন্বয় সৃষ্টি কৰি ৰাখক সমন্বয় বুলি এনে নহয় কিন্তু অসমীয়া জীয়াৰী বোৱাৰীক আপোনালোকে প্ৰলোভন দি ফচুলাই বিয়া পাতি এইটো সমন্বয় নালাগে ভাষা সাহিত্য সংস্কৃতিক মানৱতাবাদ এই ব্যৱস্থাটো আপোনালোকে এটা পৰিৱেশ মেইনটেইন কৰি ৰাখিবলৈ শিকক এজন সুসভ্য অসমীয়া মুছলমান হৈ নিজকে প্ৰতিষ্ঠিত কৰক বাকী যিমানবোৰ একাউণ্টৰ পিছত অহা মুছলমানৰ বংশধৰ অসমত আছে চুকে কোণে হাবিয়ে জংঘলে পাহাৰে ভৈয়ামে য'তেই আছে আপোনালোক সকলোবোৰ বাংলাদেশী বিদেশী মুছলমান অসমৰ পৰা যাব লাগিবই আজি নহয় কাইলৈ আজি নহয় কাইলৈ আপোনালোক যাব লাগিবই কেনে পৰ্যায় যায় কলৈ যায় সেইটো আমাৰ চিন্তাৰ বিষয় নহয় চৰকাৰে হয়তো বহুত কিবা কিবি চিন্তা কৰিবলগীয়া হৈ আছে সেয়া চৰকাৰৰ কথা পিছে আমি অসমীয়া হিচাপে কৈছোঁ যদি চৰকাৰে আমাক বাংলাদেশী মুছলমান অবৈধ বিদেশীমুক্ত অসম কৰি দিবলৈ তেওঁলোক অপাৰক হয় তেতিয়াহ'লে আমি অসমীয়াই আমাৰ সুনিশ্ৰিত পৰিৱেশ গঢ় দিবলৈ আমি হাতে কামে লাগিবলৈ বাধ্য হ'ম মোৰ অনুৰোধ তাৰ আগতেই আপোনালোকে যোনযোৰ পৰা আহিছে তালি টোপোলা বান্ধি আপোনালোকৰ গাঁৱলৈ দেশলৈ গুচি যাওকে কথাষাৰ বুজিছেনে একাউন্ন পিছত অহা যিসকল মুছলমানৰ বংশধৰা যি অসমত আছে এই আটাইসকলকে মই কৈছোঁ আপোনালোকে আপোনালোকৰ দেশলৈ যোৱাৰ ব্যৱস্থা কৰক আপোনালোকৰ যি মাটি সম্প্ৰতি আছে বেছি কিনি টকা পইচাবোৰ লৈ সু শৰীৰে সুস্থ শৰীৰে আপোনালোক আপোনালোকৰ দেশলৈ যাওক অন্যথা আমি কেতিয়াও নিবিচৰা সেই কাৰ্যটো আমি এদিন কৰিবলৈ বাধ্য হ'ম কাৰণ আপোনালোকৰ অত্যাচাৰত আমি অতিষ্ঠ হৈছোঁ চোৰ ডকাইত ধৰ্ষণ জেহাদ লাভ জেহাদ জনসংখ্যা জেহাদ ভূমি জেহাদ আপোনালোকৰ এই অত্যাচাৰত আমি অতিষ্ঠ হৈছোঁ ইতিমধ্যে বৰ্তমানৰ চৰকাৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত তাৰ যেন ক'ৰবাত কিছু প্ৰভাৱ পৰিছে তেখেতে সময় লৈছে হয়তো আৰু এটা দশক সময় তেওঁক লাগিব সম্পূৰ্ণ কৰিবলৈ মানে আপোনালোক যাব লাগিব খাটা নি যদি হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ ৰাজত্ব কালত কৰিব নোৱাৰে কিন্তু অসমীয়াই এৰি নিদিয়ে গতিকে আপোনালোকে ভাল হ'ব ইমানতেই আপোনালোক য'ৰ পৰা আহিছিল তালৈ আপোনালোক উভতি যাওকগৈ সুস্থ শৰীৰে কিছু ধন টকা পইচা বেছি কিনি আপোনালোকৰ যি আছে আপোনালোক গুচি যাওকগৈ কিন্তু আপোনালোক যে যাব লাগিব খাটাং কাৰণ আপোনালোক এনে এক এনে এক অত্যাচাৰী গোটেই ব্ৰহ্মাণ্ডত আপোনালোকে তাহি মধুশোধন দেখাই আছে ইছলাম মুছলমান কুৰাণ ছয়েদ কি কি যে কয় আপোনালোকৰ এই শব্দবোৰক কিন্তু আমি শান্তি ধৰ্ম বুলি কেতিয়াও মানিব নোৱাৰোঁ ইতিহাস সাক্ষী আমি দেখি আহিছোঁ যিসকল অসমৰ ন মুছলমান অসমীয়া বুলি মই কৈছোঁ একাউন্নৰ আগত অহাৰ আপোনালোকে কেইটামান বিষয় এৰি চলিব লাগিব যদি আপোনালোকৰ ধৰ্মশাস্ত্ৰত আছে সেয়া মই যদি বুলি কৈছোঁ ইতিমধ্যে আপোনালোকৰ মুছলমান মানুহেই সেইবোৰ প্ৰকাশ কৰি ৰাখিছে হিন্দু ধৰ্মীয় মানুহক কাফেৰ বুলি কোৱা ছিৰিক বুলি কোৱা ম্বা য'তেই পায় ত'তেই মাৰিব লাগে বুলি কোৱা এই যি মানসিকতা এই মানসিকতা আপোনালোকে ত্যাগ কৰক অসম ৰাজ্যত থাকিবলৈ হ'লে আপোনালোকে গোহত্যা গোবধ গোভক্ষণ এৰিব লাগিব আচ্ছা আপোনালোকে এই কামটো কিয় এৰিব নোৱাৰে মই এজন অসমীয়া হিচাপে কওঁ আমি গৰুক গৰু মাতা বুলি নকওঁ আমি গৰুক গৰু বুলি কওঁ কিন্তু গৰুক মাতা বুলি কোৱা সকলোতকৈ আমি অসমীয়াৰ গৰুক গৰু বুলি কোৱাত অকণো কিন্তু গৰুৰ প্ৰতি আমাৰ মান্যতা কম নুবুজায় কাৰণ আমি অসমীয়াই এনে আস্থা শ্ৰদ্ধা নিবেদন কৰোঁ গৰুলৈ গৰু বিহু পাতোঁ বহাগ বিহু মানুহৰ বিহুৰো আগত গৰুৰ বিহু পতা হয় এয়া গোটেই ভাৰতবৰ্ষতে বিৰল গতিকে এইখন অসমত আপোনালোকে আমি যি গৰুক সেৱা পূজা কৰোঁ সেই গৰুক আপোনালোকে মাৰিব কাটিব খাব বলি দিব হালহাল কৰিব এইটো আমি কেতিয়াও সহ্য কৰিব নোৱাৰোঁ আপোনালোকে কিয় এৰিব নোৱাৰে এই কামটো আপোনালোকে নিজৰ দেশ এৰি গুচি আহিছে তাৰ পৰা যিখন দেশত আপোনালোক আছে সেইখন দেশৰ ভাষা সাহিত্য সংস্কৃতিৰ লগতে যাতে যিখন দেশত আছে সেইখন দেশৰ যি ধৰ্ম সংস্কৃতি সেই মানুহখিনিৰ অন্তৰত যাতে আঘাত নিদিয়ে এনেধৰণে কিয় চলিব নোৱাৰে আঘাত দিয়া তেনে কিবা কাম থাকিলে আপোনালোকে কিয় এৰি নিদিয়ে গৰু নাখালে আপোনালোক জীয়াই থাকিব নোৱাৰিব নেকি যদি পাৰে তেতিয়াহ'লে আপোনালোকে গৰু খামেই এই ব্যৱস্থাটো কিয় আপোনালোকে মতলবী কৰিছে যিটো কাৰণে অপ্ৰিয় সত্য কথা অপ্ৰিয় নহয় একে শুদ্ধ কথা মুখে মুখে হয়তো নক'ব পাৰে মানুহে কিন্তু ইছলাম মুছলমান বুলি ক'লেই নট অনলি অসমৰ মানুহ গোটেই সনাতন সভ্যতাই ঘৃণা কৰে একমাত্ৰ আপোনালোকে গৰু খাই কাৰণে আপোনালোকে গৰু খোৱাটো ত্যাগ কৰি দিয়কচোন দেখিব মই সঁচা কথা কৈছোঁ আপোনালোকক যে মানুহবোৰে ঘৃণা কৰে ইয়াৰ কিন্তু প্ৰায় ষাঠি শতাংশ কমি যাব আপোনালোকে কিয় এৰিব নোৱাৰে আপোনালোকে গৰু খোৱাটো এৰি দিয়কচোন আপোনালোকে অসমীয়া মানুহে গৰুক যেনেকৈ মান সন্মান দিয়ে তেনেভাৱে আপোনালোকে অসমত যিহেতু আছে অসমীয়া মানুহৰ সেই সংস্কৃতি আপোনালোকে গ্ৰহণ কৰকচোন গৰু বিহু পাতকচোন বাকী সেইটো আপোনালোকৰ কথা মোৰ কথা আপোনালোকে গৰু খোৱা গৰু হত্যা গৰু বধ এই ব্যৱস্থাটো এৰিব লাগিব দ্বিতীয় কথা লাভ জেহাদ ইয়াক আপোনালোকে এৰিব লাগিব তৃতীয় কথা আপোনালোকে জনসংখ্যা নিয়ন্ত্ৰণ এইটোৰ ওপৰত বিশেষকৈ গুৰুত্ব ৰাখিব লাগিব এটা দুটা অতি বেছি তিনিটা তাকো কিবা কণ্ডিশ্যনত তাতকৈ অধিক সন্তান তোলা আল্লাই দিয়া বুলি এই যিটো আপোনালোকৰ কোট চক্ৰান্ত জনসংখ্যা বিস্ফোৰণ ঘটাই ভাৰতবৰ্ষক অধিগ্ৰহণ কৰিবলৈ এই কোট ব্যৱস্থাটো আপোনালোকে ত্যাগ কৰিব লাগিব এয়া স্পষ্ট আমি বুজি পাইছোঁ আৰু এয়া চৰকাৰে কৰাব এদিন আপোনালোকে তাৰ আগতেই শুদ্ধ হৈ যাওক অসমৰ ভূমি বেদখল চাওক আপোনালোকে জনসংখ্যা বিস্ফোৰণৰ এই বৃত্তিটো যদি এৰি দিয়ে তেতিয়াহ'লে এনেধৰণে অসমৰ হাবি জংঘলবোৰ আপোনালোকে অধিগ্ৰহণ বেদখল কৰিবলৈ নগ'লহেঁতেন অসমৰ ভূমি বেদখল আপোনালোকে বন্ধ কৰক আপোনালোকে যিসকল একাউণ্টৰ অগাত আগত আহা তথা খিলঞ্জীয়া অসমীয়া আপোনালোকে এই যিসকল বাংলাদেশী মুছলমান অসমত আছে অথবা আজিও আহি আছে নাই বুলিতো ক'ব নোৱাৰে কালি পৰহি ধৰিছে কত ধৰিয়েই আছে এইসকলক আপোনালোকে আপোনালোকৰ গাঁৱত ঘৰত মছজিদত ঠাই দিয়াৰ বিপৰীতে তেখেতলোকক ধৰি চৰকাৰক গোটাই দিয়ক মুছলমান দৰদী হৈ আপোনালোকে যদি গান গায় দুখ কৰে তেতিয়াহ'লে কিন্তু আপোনালোকৰো বিপদ হ'ব মাননীয় হিমন্ত বিশ্ব শৰ্মা মহোদয় আপোনাৰ সুশ্ৰী কামনা কৰিলোঁ আপুনি যেন ভাণ্ডকা নকৰি আপুনি যি বৰ্তমান এভেকশ্যন কাৰ্যসূচী লৈছে এই কাৰ্যসূচীত আপুনি আপোনাৰ পূৰ্ণ ৰণচণ্ডী ৰূপেৰে আপুনি আগবাঢ়ি যাওক ভগৱন্তই আপোনাক শকতি মতি বুদ্ধি সকলোতে আপোনাক সাহসী কৰি দুগুণে উজ্বলাই ৰাখক মই এজন সাধাৰণ অসমীয়া হিচাপে আপোনাক ক'ব খোজোঁ আপোনাক যদি ফৌজৰ প্ৰয়োজন হয় আপুনি চিন্তা নকৰিব অসমৰ অসমীয়াই ডেকাই বুঢ়াই আপোনাক সহায় কৰিবলৈ উন্মুক্ত হৈ আছে কেৱল আপোনাৰ এটা ইচাৰাৰ তেখেতলোকে অপেক্ষাত আছে আপোনাক কেনেভাৱে সহায় লাগে আপুনি কওক গোটেই অসমীয়াই আপোনাক কিন্তু বহু আশাৰে মন্ত্ৰীত্ব প্ৰদান কৰিছে আপোনাক এতিয়াও বহু আশাৰে বাট চাই আছে যেন আপুনি অসমখনক বিদেশী মুক্ত এখন অসম কৰি দিব মহোদয় লাচিত বৰফুকনৰ নাম যেনেকৈ আজি অসমে গোটেই ভাৰতে জানিবলৈ সক্ষম হৈছে আপোনাৰ নাম এদিন অসমে জনমে জনমে অসমে সোণালী আখৰেৰে লেখি ৰাখিব আপোনাক সদায় মনত ৰাখিব গতিকে চাওক বহু আহিছে বহু গৈছে আপুনিও যাতে তেনেধৰণে আহিল কণা গ'ল কণা নিচিনা মন্ত্ৰী ভাও নধৰি অসম আৰু অসমীয়াৰ অসমীয়াতক আপুনি জিলিকাই ৰাখিবলৈ সক্ষম হয় সেয়ে আশা কৰি আজি মোৰ ভিডিঅ'টো ৰাখিছোঁ ধন্যবাদ জয় আই অসম